নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ নতুন ভিডিঅ' এটালৈ পুনৰবাৰ স্বাগতম জনাইছোঁ বহুদিনৰ মূৰত এটি ভিডিঅ' বনাবৰ কথা চিন্তা কৰিলোঁ তোমালোকক যিহেতু সকলোৱে মেছেজ কৰি আছা বিভিন্ন ক্ষেত্ৰত তোমালোকক নতুন ভিডিঅ' লাগে বুলি কৈছা গতিকে ব'লা আমি ভিডিঅ'বিলাক আৰম্ভ কৰোঁ বাৰু এতিয়া তোমালোকক তাৰ আগতে এটা অনুৰোধ মই সদায় কৰিছোঁ কৰি যাম যে চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে কোন স্কুল কলেজৰ পৰা তোমালোকে ভিডিঅ'টো চাই আছা কোন ঠাইৰ পৰা চাইছা আৰু তোমালোকে ভিডিঅ'বিলাক চাই কেনেকুৱা পাইছা এই বিষয়ে তোমালোকে নিশ্চয় এটা এটা কমেণ্ট কৰি যাবা মই সেই কমেণ্টটোৰ পৰা যথেষ্ট উৎসাহিত হওঁ আৰু তোমালোকক ভিডিঅ'বিলাক দিব পাৰোঁ গতিকে ব'লা আমি দেৰি নকৰোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কিতাপ হৈছে এইখন ছ'চিয়লজি আৰু দ্বিতীয় বৰ্ষৰ বাবে অৰ্থাৎ ছেকেণ্ড ইয়েৰ বাবে ছেকেণ্ড ইয়েৰৰ এই নতুন যি পাঠ্যক্ৰম নতুন শিক্ষানীতিৰ অন অন্তৰ্গত কিতাপ গতিকে ব'লা আমি আৰম্ভ কৰোঁ কি আছে প্ৰথম চেপ্তাৰটো গতিকে তোমালোকে নিজৰ কিতাপ নিশ্চয় আছে কিতাপবিলাক তোমালোকে চাবা তাৰ এতিয়া মই প্ৰথম কনচেপ্টটো তোমালোকক বুজাবলৈ যত্ন কৰোঁ যিহেতু প্ৰথম লেচনটো তোমালোকে দেখিছা যে ভাৰতীয় সমাজ পৰিচয় আৰু ইয়াত আছে ঔপনিৱেশিকতাবাদ ৰাষ্ট্ৰীয়তাবাদ জাতীয়তাবাদ শ্ৰেণী ব্যৱস্থা সম্প্ৰদায় আৰু বিভিন্ন বাকীখিনি কনচেপ্ট তোমালোকে ইয়াত পাবা এতিয়া বোলা আমি এই কনচেপ্টবিলাকৰ সৈতে প্ৰথম যিটো ঔপনিৱেশিকতাবাদ এইটো বিষয়ে আচলতে আলোচনা কৰোঁচোন বুজিবলৈ যত্ন কৰোঁ আচলতে মোৰ ভিডিঅ'বিলাকত অকল তোমালোকে আলোচনাই পাবা তোমালোকক মই কেতিয়াও বুজাবলৈ চেষ্টা নকৰোঁ কাৰণ মই আলোচনাহে কৰি ভাল পাওঁ আৰু আলোচনাৰ মাধ্যমেৰে তোমালোকক মই বুজাবলৈ যত্ন কৰোঁ বোলা আমি আৰম্ভ কৰোঁ ভিডিঅ' তেতিয়াহ'লে আমি লেচনটোলৈ গৈছোঁ কিতাপখন তোমালোকৰ সন্মুখতে কৰিছোঁ আৰু মোৰ কোনো এনেকুৱা মানে প্ৰিপেৰেশ্যন নাথাকে গতিকে মই যি ক'ম হয়তো কেতিয়াবা ইফাল সিফাল হ'ব পাৰে অকণমান তোমালোকে বুজিবলৈ যত্ন কৰিবা নিজেই আৰু আচলতে মই আগেই কৈছোঁ যে আলোচনাহে কৰিছোঁ মাথোঁ ত' আমি প্ৰথমতে এই যিটো ঔপনিৱেশিকতাবাদ কলনিয়েলিজম এই কলনিয়েলিজিমটো আমি পঢ়িবলৈ যত্ন কৰোঁ বোলা আমি প্ৰথমতে ইয়াক জুম কৰি গৈছোঁ অলপ গতিকে ঔপনিৱেশিকতাবাদ অপ' অপ' শব্দটোৱে আচলতে গোটেই কথাখিনি বুজাই দিছে নিৱেশ মানে নিৱেশ কৰা অৰ্থাৎ ক'ৰবাত ইনভেষ্ট কৰাটো বুজাইছে আৰু বাদ শব্দটোৱে মানে ওপ নিৱেশিকতা বাদ গোটেই প্ৰক্ৰিয়াটোকে আচলতে বুজাইছে গতিকে কলনিয়েল লিজম ঠিক আছে কলনিয়েল ইজম ঠিক আছে গতিকে ঊনবিংশ শতিকাত ইউৰোপৰ বিভিন্ন দেশে পৃথিৱীৰ আন অংশৰ ওপৰত তেওঁলোকৰ প্ৰভাৱ বিস্তাৰৰ বাবে প্ৰচেষ্টা চলায় গতিকে আমি প্ৰথমতে বাক্যটোত গম পালোঁৱেই যে ঊনবিংশ শতিকাত এইটো কথা আৰম্ভ হৈছিলে এই উপনিৱেশৰ বাবে যিটো প্ৰক্ৰিয়া আৰু এইটো প্ৰায় ইউৰোপৰ বিভিন্ন দেশবিলাকেহে কৰিছিলে আচলতে আমাৰ এছিয়াৰ দেশবিলাকে ইয়াক কৰিবলৈ যত্ন কৰা নাছিলে বেলেগ দেশৰ ওপৰত কোনো আধিপত্য বিস্তাৰৰ চিন্তা কৰা নাছিলে আচলতে এই যে প্ৰভাৱ বিস্তাৰৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিবলৈ যত্ন কৰা যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোকে আচলতে কোৱা হৈছে ঔপনিৱেশিকতাবাদ বেলেগৰ ওপৰত মানে প্ৰভাৱ বিস্তাৰ কৰা সেয়া বিজনেছৰ আকাৰে হওক মানে অৰ্থাৎ ব্যৱসায়ী হিচাপে ঠিক আছে এতিয়া যদি আমি সাধাৰণ অৰ্থত এখন সাধাৰণ অৰ্থত যদি ক'বলৈ যাওঁ কিতাপখনতে লিখিছে গতিকে মই সেই বাক্যটোকে পঢ়িবলৈ যত্ন কৰোঁ তাৰপিছত আমি সৰল কৰি বুজিবলৈ যত্ন কৰিম সাধাৰণ অৰ্থত এখন দেশৰ ওপৰত আন এখন দেশৰ শাসন শাসিত দেশখনৰ সম্পদ শাসকীয় দেশখনৰ কল্যাণৰ স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰা আদিয়ে ঔপনিৱেশিকতাবাদ একদম চিম্পল মানে হৈছে আনক মাৰি খোৱা যদি কওঁ গতিকেহে বুজিবলৈ যত্ন কৰিবা যে এখন দেশৰ ধৰি লোৱা আমি আমাৰ ভাৰতে আমি ওলোটা কৰি দিওঁচোন ভাৰতে ইংলেণ্ডৰ যি ইংলেণ্ডৰ প্ৰজাসকল সেই প্ৰজাসকলৰ ওপৰত আচলতে আমি বিজনেছ কৰাৰ উপৰিও ব্যৱসায় কৰাৰ উপৰিও তাৰ যিখিনি সম্পদ সেই সম্পদখিনি আচলতে তাৰ পৰা লৈ আনি আমাৰ ভাৰতৰ ভাৰতৰ বিভিন্ন কল্যাণমূলক কাম কাজত মানে আমি যদি লগাবলৈ আৰম্ভ কৰি দিওঁ সেইটোৱে হ'ব ঔপনিৱেশিকতাবাদ আচলতে চিম্পলকৈ সেইটোকে ক'বলৈ বিচাৰিছে ইয়াৰ কেতিয়া আৰম্ভ হৈছিলে সেই ক্ষেত্ৰত কি লিখিছে আমি চাওঁচোন ঊনবিংশ শতিকাত শতিকাত পৃথিৱীৰ যিবোৰ অংশ সভ্যতাৰ সংস্কৃতি পিছ পৰি আছিল পিছ পৰি আছিল সেই অংশবোৰৰ ওপৰত ইউৰোপৰ কেইখনমান উন্নত দেশে প্ৰভাৱ বিস্তাৰ চেষ্টা চলাইছিল সেয়াই মই অলপ আগত কৈয়ে গৈছোঁ যে ইউৰোপৰ দেশসমূহে আচলতে চেষ্টা কৰিছিলে আমাৰ এছিয়াৰ দেশসমূহত বিশেষকৈ সম সমসাময়িকভাৱে ছ'ভিয়েট ৰাছিয়া ইংলেণ্ড ফ্ৰান্স হলেণ্ড পৰ্টুগাল আমেৰিকা আদি দেশেও এছিয়াৰ বিভিন্ন অংশত ঔপনিৱেশ স্থাপন কৰাৰ চেষ্টা কৰিছিল গতিকে ছ'ভিয়েট ৰাছিয়াৰ কথা জানে ৰাছিয়া এখন বহুত ডাঙৰ দেশ হয় আৰু সেই দেশখনেও বিভিন্ন ক্ষেত্ৰত চেষ্টা চলাই আহিছিল যদিও ৰাছিয়া আমাৰ এছিয়াৰ অন্ত অন্তৰ্গত তথাপি রাশিয়ায় এটা চেষ্টা চলাইছিল ইংলেণ্ড ফ্রান্স হলেণ্ড পর্তুগাল আদি দেশেও পরি এসিয়ার ভিতর ইংলেণ্ডর অন্যতম সাফল্য আমি হয়তো তোমালোকে দেখা নাই গতি অনেক জুম আউট করে দিছো অল্প বহাই দিও এসিয়ার ভিতর কে যে এসিয়ার ভিতর ইংলেণ্ডর অন্যতম সাফল্য আছে ভারত অধিকার মানে ইংলেণ্ডর আসল ভারত অধিকার করা আটাইতক ডর সাফল্য কৈছে ভাৰতলৈ বেহা বেপাৰ উদ্দেশ্য অহা ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতীয় ৰজাসকলৰ অমিত আৰু দুৰ্বলতাৰ সুযোগত ভাৰতবৰ্ষৰ শাসনভাৰ কাঢ়ি ল'বলৈ সক্ষম হয় গতিকে ইষ্ট ইণ্ডিয়া কোম্পানীৰ বিষয়ে তোমালোকে এই ক্ষেত্ৰত অলপ উনুকিয়াব লাগিব ইষ্ট ইণ্ডিয়া কোম্পানীয়ে আমাৰ আচলতে ভাৰতলৈ বিজনেছ কৰাৰ হিচাপত আহিছিলে আচলতে ইয়াত বিভিন্ন ক্ষেত্ৰত আমাৰ ব্যৱসায় আগবঢ়াইছিলে ব্যৱসায় ক্ষেত্ৰখনত আগবাঢ়ি যাবলৈ যত্ন কৰিছিলে বা ব্যৱসায় কৰিছিলে সি ইয়াত আহি আৰু আমাৰ ভাৰতৰ বিভিন্ন লোকেও তেওঁলোকৰ লগত লগ লাগি ব্যৱসায় আৰম্ভ কৰিছিলে আচলতে ৰজাৰ শাসন আছিলে সেইটো সময়ত কিন্তু ৰজাবিলাকৰ আচলতে ইটোৱে ইজনে সিজনৰ প্ৰতি আমাৰ যিহেতু এটা প্ৰত্যেকডোখৰ জেগাৰে এডোখৰ নিৰ্দিষ্ট এজন এজন ৰজা আছিলে আৰু সেই ভাৰতৰ ৰজাবিলাকৰ মাজত বিশেষ মিলভাৱটো নাছিলে তেওঁলোকৰ মানে যিটো কপাৰেচন বুলি ক'ব লাগিব সহযোগিতামূলক কোনো ব্যৱস্থা নাছিলে তেওঁলোকে ইজনে সিজনৰ ওপৰত মানে আচলতে আধিপত্য বিস্তাৰৰ চিন্তা কৰিছিলে আৰু এই দুৰ্বলতাৰ সুযোগটো আচলতে ইষ্ট ইণ্ডিয়া কোম্পেনীয়ে লৈ তেওঁলোকে মনে মনে এক চেষ্টা চল চলাইছিলে যে ভাৰতখনক কেনেকৈ নিজৰ অধীনলৈ আনি পিনে আনি আচলতে শাসন কৰিব পাৰি গতিকে সেই ক্ষেত্ৰত তেওঁলোক সফলো হৈছিলে কিন্তু ওঠৰশ সাতাৱন্ন চনৰ চিপাহী বিদ্ৰোহৰ ফলত কোম্পানী শাসন ওৰ পৰে মানে চিপাহী বিদ্ৰোহৰ কথা জানা ওঠৰশ সাতাৱন্ন চনত হৈছিলে আৰু এই চিপাহী বিদ্ৰোহ কিয় হৈছিলে তোমালোকে নিশ্চয় জানা চিপাহী বিদ্ৰোহৰ ক্ষেত্ৰত তোমালোকে ভালকৈ আলোচনা কৰিবলৈ এদিন মই এটা ভিডিঅ' বনাম গতিকে বাৰু ইমানেই জানি থোৱা যে চিপাহী বিদ্ৰোহৰ ধৰ্মীয় কাৰণেই এটা সন্নিৱিষ্ট আছিলে মাংসৰ ক্ষেত্ৰত আচলতে মাংস খোৱা নোখোৱালৈ এনেকুৱা ধৰণৰ এটা মংগল পাণ্ডেৰ চিনেমাখন চালেও তোমালোকে বুজি পাব মংগল পাণ্ডে বুলি এখন চিনেমা আছে এই ক্ষেত্ৰত গোটেই বস্তুটো বুজিবলৈ যত্ন কৰিবা এই চিপাহী বিদ্ৰোহৰ ফলত কোম্পানীৰ শাসখনৰ ওৰ পৰে আৰু ভাৰতবৰ্ষৰ শাসনভাৰ আচলতে ইংৰাজৰ হাতলৈ যায় ইংৰাজে এই ক্ষেত্ৰত এটা ছাল খেলে মানে অৰ্থাৎ ইষ্ট ইণ্ডিয়া কোম্পানী সৰুৱে আমাৰ ভাৰতৰ যি ব্যৱস্থাটো ব্যৱস্থাটো তেওঁলোকৰ হাতলৈ লৈ যায় ভাৰতৰ ইংৰাজৰ শাসন সুদৃঢ় কৰিবলৈ ভাৰতৰ চুবুৰীয়া দেশ ব্ৰহ্মদেশ আৰু পশ্চিমে বেলুচিস্তানো তেওঁ ইংৰাজসকলে দখল কৰি লয় আনহে নালাগে ইংলেণ্ড ইংলেণ্ড আনকি অষ্ট্ৰেলিয়া নিউজিলেণ্ড পৰ্যন্ত আধিপত্য বিস্তাৰ কৰে গতিকে এই সকলোখিনি কৰি পিনে এখন বিৰাট সাম্ৰাজ্য গঢ়ি তোলে আচলতে আমি চিম্পলকৈ কলনিয়েলিজম কথাটো বুজিবলৈ যত্ন কৰা উচিত প্ৰথমতে আমি সেইটোৱে বুজিবলৈ যত্ন কৰিছিলোঁ ঔপনিৱেশিকতাপাত অৰ্থাৎ ঔপনিব এনে এক প্ৰক্ৰিয়া যাৰ যোগেদি আচলতে বেলেগ এখন দেশে আন এখন দেশৰ ওপৰত কি কৰে অধিকাৰ খটুৱায় আৰু তাক শাসন কৰিবলৈ আৰম্ভ কৰে আৰু তাৰ যি সম্পদ সেই সম্পদখিনি আচলতে লুণ্ঠন কৰি লৈ যায় নিজৰ দেশলৈ আৰু নিজৰ দেশৰ উন্নতিৰ ক্ষেত্ৰখনত আচলতে বা আগবঢ়াই নিবৰ কাৰণে সেই সম্পদসমূহ আচলতে ব্যৱহাৰ কৰা দেখা যায় গতিকে আমি ঔপনিৱেশকতা বাদ মানে নিশ্চয় অলপ হ'লেও বুজিব পাৰিলোঁ আৰু যদি বুজি পোৱা নাই এই ক্ষেত্ৰত নিশ্চয় কমেণ্টটো কৰিবই নিশ্চয় আৰু লগতে মই কৈছোঁৱেই যে অনুৰোধ আকৌ কোনোবাৰ কৰিছোঁ ক'ৰ পৰা চাই আছা কোন ঠাইৰ পৰা চাই আছা নিশ্চয় জনাবা আমি আলোচনাত্মক ভিডিঅ' আগবঢ়াওঁ গতিকে অলপ হিন্দেৰি হ'ব পাৰে সেই ক্ষেত্ৰত যেন বিজ্ঞসকলে নিজে বিচাৰ বিবেচনাৰে ক্ষমা কৰে ধন্যবাদ